গোটেই জীবনটো মই এডুকেশনৰ লগত পাৰ কৰিলোঁ। আন এডুকেটেড মানুহক মই বেয়া পাওঁ, বৰ বেয়া। হেৰা শুনিছানে কি হল? দেউতা যে ঘৰত নাই, আছে চাগে ক'ৰবাত, কাৰোবাক অশান্তি দি। এই শব্দটো মুখত নানিবচোন ব্ৰহ্মণি, মোৰ চাকৰি যোৱাতকৈ বেছি দুখ পাম। ভাড়াঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।